Hello friends, welcome to my channel Good Luck Assam. আজি মই আপোনালোকৰ ওচৰত এটা নতুন টপিক লৈ আহিছো। টপিকটো হৈছে মাটিৰ সেল পাৰমিশনৰ NOC আপোনালোকে কেনেকৈ চাব পাৰিব। আপোনালোকে যদি মাটিৰ সেল পাৰমিশন যদি আপোনালোকে এপ্লাই কৰিছে, সেল পাৰমিশনৰ কাৰণে যদি এপ্লাই কৰিছে, তেতিয়া হলে আপোনালোকে NOC ট্ৰেক ষ্টেটাসটো কেনেকৈ চাব তাৰ বিষয়ে মই আজি ভিডিওটোত আলোচনা কৰিম। তো ফ্ৰেন্ডছ, আহক ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে আপোনালোক ক'ব বিচাৰিছো, যদি আপোনালোকে মোৰ চেনেলটোত নতুন হয় তেতিয়া হলে প্লিজ চেনেলটো লাইক কৰি দিব, শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব। তো ফ্ৰেন্ডছ, আহক ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে আপোনালোকক মোবাইল স্ক্ৰিনত লৈ গৈছো। মোবাইল স্ক্ৰিনত আপোনালোকে প্ৰথমতে আপোনালোকে ৰেভিনিউ আসাম বুলি আপোনালোকৰ যেটো আপোনালোকৰ ওয়েবসাইট আছে তাতে আপোনালোকে সার্চ কৰি দিব। ৰেভিনিউ আসাম বুলি আপোনালোকে সার্চ কৰি দিব। ৰেভিনিউ আসাম বুলি সার্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ৰেভিনিউ আসাম যেটো আপোনালোকৰ প্ৰথম আপোনালোকে দেখা পাব ৰেভিনিউ আসাম, তাত আপোনালোকে ক্লিক কৰি দিব। তাত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ স্ক্ৰিনত এনেদৰে আহি যাব। যদি আপোনালোকে মোবাইলত চলাই আছে তেতিয়া হলে এনেদৰে আহিব। আপোনাৰ মোবাইলত যদি চলাই তেতিয়া হলে আপোনালোকে ডেস্কটপ সাইট কৰি ল'ব। ডেস্কটপ সাইট কৰি লোৱাৰ পিছত আপুনি এনেদৰে দেখা পাব সার্ভিস ইনগ্রেড। আপনি প্রথম অপশনটো নো অবজেকশন সার্টিফিকেট ল্যান্ড রেকর্ড পঞ্জীয়ন, একেবারে তলত আপনার যেটো আপনার ইয়াত দেখিবলৈ পাইছে ট্ৰেক ষ্টেটাস। ট্ৰেক ষ্টেটাসত আপোনালোকে ইয়াত চাব পাৰিব। ইয়াত আপোনালোকে সিলেক্ট সার্ভিস টাইপ, ইয়াত আপোনালোকে ইয়াত দেখা পাব NOC ধৰিত্ৰী পঞ্জীয়ন ভূনস্কা। আপোনালোকে NOC কাৰণে যেহেতু NOC চাব বিচাৰিছে তেতিয়া হলে আপোনালোকে NOC ক্লিক কৰি দিব। NOC ক্লিক কৰাৰ পিছত ইয়াত ৰেফাৰ নম্বৰটো আপুনি যিখন NOC আপোনালোকৰ যেতিয়া প্ৰথম আপোনালোকৰ ফাইলটো জমা হয় তেতিয়া আপোনালোকে এখন ৰিসিপ্ট দিয়ে। সেই ৰিসিপ্টখনত আপোনাৰ NOC নম্বৰটো আপোনালোকৰ লিখা থাকে এপ্লিকেশন নম্বৰটো। এপ্লিকেশন নম্বৰটো আপুনি ইয়াত আপুনি এন্টাৰ কৰি দিব। তো মোৰ ইয়াত আছে। তো এন্টাৰ কৰি দিয়াৰ পিছত ইয়াত তলত আপোনালোকে এটা অপশন পাব আই এম নট এ ৰবট। ইয়াত বক্সটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এটো সেউজীয়া হৈ যাব। তাৰ পিছত তলত আপোনালোকে সাবমিট অপশনটো পাব। সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইয়াত এনেকৈ আহিব ভিউ এপ্লিকেশন ষ্টেটাস। এতিয়া ইয়াত আপোনাৰ মোবাইল নম্বৰ মাৰিব দিছে। তো আপোনাৰ এটো এটা সিক্ৰেট কোড এটা থাকে। তো সেই কোডটো আপোনালোকে ইয়াত মাৰি দিব। আপোনালোকে 3টা 10টা শূন্য মাৰি দিলে হৈ গ'ল। ইয়াত মই এটো কোডটো মাৰি দিছো। তো কোডটো মাৰি দিয়াৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। তো নেক্সটত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে ভিউ এপ্লিকেশন ষ্টেটাসটো আপোনালোকে চাব পাৰিব। আপোনাৰ ফাইলটো কিমান কোড আছে আপোনালোকে ষ্টেটাসটো চাব পাৰিব। তো মোৰ ইয়াত এনেদৰে আহি গৈছে। তো আপোনালোকৰো যেতিয়া আপোনালোকে এটো আপোনালোকে যদি আপোনালোকে চাব বিচাৰে তেতিয়া হলে আপোনালোকৰ এনেকৈ আহিব। যদি যোৱা নাই কোড আছে ফাইলটো আপোনাৰ কোনখিনিত আছে আপোনালোকে সকলোখিনি আপোনালোকে ইয়াত চাব পাৰিব। তো ফ্ৰেন্ডছ, এনেকৈ আপুনি NOC ৰ ষ্টেটাস চাব পাৰিব। তো ফ্ৰেন্ডছ, ভিডিওটো কেনেকুৱা লাগিল? যদি ভিডিওটো চাই আপোনালোকে ভাল পাইছে তেতিয়া হলে প্লিজ চেনেলটো লাইক কৰি দিব, শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব। তো ফ্ৰেন্ডছ, আজিলৈ ইমানে আৰু নেক্সট ভিডিও লৈ মই আপোনালোকৰ ওচৰত অতি সোনকালে আহি আছো। তো ফ্ৰেন্ডছ, বাই বাই, টেক কেয়াৰ।